নমস্কাৰ মই আপিয়েল লৰামেললৈ স্বাগতম জনাইছোঁ এইটো ইউটিউব চেনেললৈ ছাৰ আজি আমি পঢ়িম ক্লাছ ছিক্সৰ মেটছৰ যি অনুসলনি এক্সাৰচাইজ ছেভেন ই আছে আমি যোৱা ভিডিঅ'ত ন নম্বৰলৈকে কৰিছিলোঁ আজিৰ ভিডিঅ'টোত আমি দহ নম্বৰৰ পৰা সমাধান কৰিম ঠিক আছে দহৰ পৰা চৈধ্যলৈকে আজি ভিডিঅ'টোত কৰিম চ' তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা চ' মোৰ চৰ্দি লাগিছে অকণমান চ' গতিকে অকণমান ভইচটো কেনেকুৱা বা হৈছে তোমালোকে সেইটো ঠিক কৰি ল'ব ঠিক আছে সেইটো উপায় নাই মোৰ চৰ্দি লাগিলে আগৰ কথা নাই কিন্তু তোমালোকক পঢ়াব লাগে সেইটো হৈছে মেইন তথাপি পঢ়াই আছোঁ ঠিক আছে গতিকে দহ নম্বৰটো দিছে যে এটা বাল্টিত থকা পানীৰ পোন্ধৰভাগৰ সাত অংশ পানী খৰচ কৰাৰ পিছত বাল্টিটোত কিমান পানী অৱশিষ্ট থাকিল কৈছে যে ফৰম এ বাকেট ফুল অফ ৱাটাৰ ফিফটিন বাই ছেভেন চৰি ছেভেন বাই ফিফটিন পাৰ্ট অফ ৱাটাৰ ৱাছ ইউজড হাউ মাছ ৱাটাৰ ৱাছ লেফ্ট ইন দ্য বাকেট কৈছে যে পোন্ধৰ ভাগৰ সাত অংশ ইউজ কৰিছে আৰু কিমান অংশ বাকী থাকিলে গতিকে নিশ্চয়কৈ আঠভাগৰ পোন্ধৰ অংশ বাকী থাকিব চৰি পোন্ধৰভাগৰ আঠ অংশ বাকী থাকিব এইট বাই ফিফটিন পোন্ধৰভাগ আছে সাতভাগ গৈছে আৰু আঠভাগ থাকিব গতিকেইটা আমাক অংক আকাৰে আমাক লিখিব লাগে ঠিক আছে আমি যিখিনি দি আছে আমি লিখিম সমাধান যে বাল্টিত পানী আছে যে বাল্টিত বাল্টিত থকা থকা পানী খৰচ হয় খৰচ হয় কিমান খৰচ হয় বুলি দিছে পোন্ধৰ ভাগৰ সাত অংশ গতিকে ফিফটিন বাই চেভেন ইংৰাজীত লিখিবা যে ৱাটাৰ ডব্লিউ এ টি ই আৰ ৱাটাৰ ইউজড ডব্লিউ এ টি ই আৰ ৱাটাৰ ইউজড ফ্ৰম বাকেট ফ্ৰম বি ইউ চি কেটি বাকেট ইজ ছেভেন বাই ফিফটিন এতিয়া কিমান আৱশিষ্ট থাকিলে কিমান ৰৈ গ'ল আমি লিখিম সিহঁতে অৱশিষ্ট পানী বাল্টিত অৱশিষ্ট পানী অৱশিষ্ট পানী কিমান হ'ব গতিকে মুঠ পানী আছিলে এক বাল্টি তাৰে পৰা এইটো খৰচ হৈছে গতিকে ছেভেন বাই ফিফটিনটো খৰচ হৈছে ইংৰাজী দিবা যিটো কুৱেশ্যন কৈছে দ্য লেফট ইন দ্য বাকেট হাউ মাছ ৱাটাৰ গতিকে ইংৰাজীত লিখিম যে দেয়াৰ ফ'ৰ ৱাটাৰ লেফ্ট ৱাটাৰ ডব্লিউ এ টি আৰ ৱাটাৰ লেফট এল ই এফ টি লেফ্ট আফটাৰ আফটাৰ ইউজ কিমান থাকিব ওৱান মাইনাছ ছেভেন বাই ফিফটিন ঠিক আছে এতিয়া আমি নেক্সট লাইনটো কৰিম এইটোৰ ইংৰাজী মিডিয়াম এতিয়া অসমীয়া মিডিয়াম গতিকে ওৱান ইয়াত এখন আমাৰ ওৱান আছে গতিকে ল'চাগু কিমান হৈ যাব লচাগু হৈ যাব ফিফটিন এতিয়া পোন্ধৰক ওৱান দি ভাগ কৰিম পোন্ধৰবাৰ যাব পোন্ধৰ পূৰণ এক পোন্ধৰ হৈ যাব বিয়ক পোন্ধৰ পোন্ধৰ কৰিলে এক পাওঁ গতিকে এক পূৰণ সাত সাত পাই যাওঁ ঠিক আছে গতিকে পোন্ধৰবাৰ সাত গ'লে আঠ বাই ফিফটিন গতিকে এইটোৱে আমাৰ এন্সাৰ বুজি পাইছে সহজ এক বাৰে অংশবিলাক একো এনেকুৱা মানে কঠিন নহয় বুজি বুজি কৰিব লাগে এতিয়া এঘাৰ নম্বৰ প্ৰশ্নটো দিছে যে ঘৰৰ পৰা পর দূৰত্ব আঠ আটভাগর সাত কিলোমিটার স্কুল পাবলে তাই সদায় পাঁচ আটভাগর পাঁচ কিলোমিটার বাছেৰে যায় আর বাকী অংশ খোজকাঢ়ি যায় তাই কিমান খোজকাঢ়ে কিয় তাই সদায় কিছু দূৰ খোজকাঢ়ে কাড়ে কৈছে যে দূৰত্ব তাৰ ঘৰৰ পৰা ইমান আটভাগর সাত কিলোমিটার আঠ আটভাগ করে পাঁচ ভাগ বাছেৰে যায় আঠ বাকি আটভাগ দুই ভাগ গতিকে সাত আছে গতিকে পাঁচ দুই ভাগ সাত ভাগ গতি আটভাগ করে দুইভাগ খোজ কাড়ি যায় গতিকে কিমান খোজকাঢ়ি যায় গতিকে আঠভাগ কৰি দুইভাগ আমি পাই গ'লেও অংশ আকাৰে আমি কৰিব লাগিব কৈছে তাই কিমান খোজকাঢ়ে গতিকে আঠভাগৰ দুই ভাগ খোজ কাঢ়ে এতিয়া কৈছে তাই কিয় কিছু দূৰ খোজ কাঢ়ে গতিকে নিশ্চয়কৈ বাছটো কি হাইৰোডৰ পৰা বা মেইন ৰাস্তাৰ পৰা অকণমান মেইন ৰাস্তা দি যায় বাছ আৰু ইহঁতৰ স্কুল হয়তো ৰাণডোৰ স্কুল হয়তো অকণমান দূৰত আছে গাঁৱত ছাইডত আছে সেইকাৰণে অকণমান খোজকাঢ়ি যাব লগা হয় ঠিক আছে গতিকে আমি লিখিম এশ নম্বৰটো যে তাই খোজকাঢ়ে তাই তো নয় রানু যে রানু খোজে খোঁজ কাড়ে কি খোঁজ কারিব ইংরেজ হব যে রানু রানু ওয়াক ডব্লিউ এ ডব্লিউ এ এল কে ওয়াক ইজ ইকুয়াল টু কি হব মূল দূরত্ব 8 আটভাগর সাত অংশ তারে বা যায় যিমানখানি ইমানখানি মাইনেজ কৰি দিম গাছ আট ভাগের পাঁচ অংশ বাসে যায় আর বাকি যে থাকি সেইটা থাকি তাও খোঁজ কাড়ি যায় গতি আট আট আছে লসার আইট হয়ে যাব আট আট ভাগ করলে এক এক পূরণ সাত সাত বিয়ক আট আট ভাগ করলে এক এক পূরণ পাঁচ পাঁচ গতি সাতেরপা পাঁচ গলে দুই বাই এইট গতি ইমান অংশ কি ইমান পারস পি আর টিস পার্স অংশ ইমান অংশ তাও খোজকাড়ি যায় ঠিক আছে গতি আট ভাগ দুই অংশ খোঁজ কাড়ে গিয়ে কী খোঁজ কাড়ে সুদিছে তোমালকে চা জে হাউ ফাৰ দাছ চি ৱৰ্ক আৰু কৈছে যে হোৱাই দাস চি ৱৰ্ক ফৰ চাম ডিচটেঞ্চ কিয় যায় গতিকে সেইটো আমি লিখিম বিকজ যে ৰাণু ৱাল্ক বিকজ বি ই চি এ ইউ এছ বিকজ দ্য বাছ দ্য বাছ কেন নট গ' নেৰ' প্লেছ এন এ ডাব্লিউ আৰ ডাব্লু নেৰ' নেৰো ৰোড আৰু এই ডি ৰোড ৰাণুৰ স্কুললৈ যোৱাৰ কাৰণে এটা সৰু ৰাস্তা আছে সেইকাৰণে বাছটো তালৈকে নাযায় ঠিক আছে সেইকাৰণে ৰাণু ইমানখিনি অংশ হাত খোজকাঢ়ি যায় গতিকে অসমীয়াত লিখিম যে ৰাণুৰ যিকোনো এটা হ'ব পাৰে কাৰণ মই এটা দিলোঁ যে ৰাণুৰ অসমীয়াত লিখিম যে ৰাণুৰ ৰাণুৰ স্কুলত ৰাণুৰ স্কুল যাওঁতে যাওঁতে ৰাস্তাটো সৰু ৰাস্তাটো সৰু সেইকাৰণে ৰাস্তাটো সৰু থকাৰ কাৰণে বাছ যোৱা নাই ঠিক আছে ৰাস্তাটো সৰু ঠিক আছে এইখিনি ক'লে এঘাৰ নম্বৰটোৰ উত্তৰ এতিয়া বাৰ নম্বৰ দিছে যে বিৰিনাছ ফ্ৰেণ্ড টেক নাইন বাই ফাইভ বাই নাইন পাৰ্টছ অফ অলিভছ উইছ ৱে আৰ উইথ হাৰ হাউ হাউ মেনী পাৰ্ট ৱে আৰ নাও লেফট উইথ হাৰ কৈছে অসমীয়াত যে বিৰিনাৰ হাতত থকা মুঠ জলফাইৰ ন ভাগৰ পাঁচ অংশ লগৰীয়াবোৰে খালে কিমান অংশ থাকিব তেওঁৰ হাতত গতিকে বিৰিনাৰ হাতত কিমান থাকিব তাৰপৰা নয় ভাগ কৰি পাঁচভাগ খাইছে গতিকে ন ভাগ কৰি চাৰিভাগ থাকিব বিৰিনাৰ হাতত গতিকে এতিয়া আমাক ওলাব লাগে গতিকে বাৰ নম্বৰতটো আমি ওলাম চলিউচন কৰিম দেখিম যে গিভেন বা দি আছে গিভেন দি আছে যিখিনি দি আছে সেইখিনি পাৰিলে লিখিব ভাল হ'ব দি আছে বিৰিণাৰ হাতত কি আছে যে বিৰিনাৰ হাতত থকা মুঠ জলফাই মুঠ জল পাই মোৰ জলফাই জুলতে এটা এক বুলি ধৰি ল'লোঁ ঠিক আছে কাৰণ নয় বাই নয় ভাগৰ হ'ব গতিকে ন ন কথা ক'লে এক অংশ সেইকাৰণে আমি এক বুলি ধৰি লওঁ আৰু লগৰীয়াই খালে আৰু লগৰীয়াই খালে লগৰী আই খালে লগৰীয়াই কিমান খালে নয় ভাগৰ পাঁচ অংশ কুৱেশ্যনত চোৱা গতিকে ইংৰাজীত হ'ব যে গিভেন বিৰিণা হেচ যে বিৰিণা বিৰিনা বিৰিণা হেচ ওৱান জলফাই মানে অলিভছ ইংৰাজীত কয় অলিভছ অ' এল আই ভি ই এছ অলিভছ এণ্ড আৰু মানে এণ্ড লগৰীয়াই খালে গতিকে ফ্ৰেণ্টবোৰে খাইছে ডিফ্ৰেণ্ড ইট ব্ৰিনা বিৰিনা ষ্ট্ৰিনাছ ফ্ৰেণ্ট এফ আৰ আই ই এন ডি ফ্ৰেণ্ট ইট বা টেক কিমান খাইছে ন ভাগৰ পাঁচ অংশ খাইছে এতিয়া আমি একৰ পৰা এইটো বিয়োগ কৰিম হৈ যাব গতিকে টেক যি কোচত কৈছে যে কিমান থাকিলে বিৰিণা হাতত গতিকে লিখিছে বিৰিনা বিৰিনাছ বিৰিনা বিৰিনা হেছ বিৰিণা কিবা পাৰ্ট থাকিব লেফ্ট বিৰিনা হেছ লেফ্ট এল ই এল ই এফ টি লেফ্ট অ' এল আই ইছ অলিভছ ইন হাৰ হেণ্ড ইন হাৰ হেণ্ডুড়টো লিখিম অসমীয়াত লিখিম যাওঁতে বিৰিনাৰ বিৰিনাৰ লিখাবোৰ বুজা নগ'লে মই মুখেৰে কৈ আছো সেইখিনি তোমালোকে চাই ল'বা যে বিৰিণাৰ হাতত হাতত বাকী থকা বা কিমান অংশ থাকিব গতিকে বাকী থকা থকা জলফাই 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 হ'ব একেধৰণে লিখিবা গতিকে কিমান হ'ব মূত আছিলে এটা জলফাই তাতে খাইছিলে ভেটেনবোৰে খাইছিলে ন ভাগ কৰি পাঁচভাগ গতিকে এল চি এম ল'ম নয় হ'ব ইহঁতৰ এক আছে গতিকে এক আৰু নক ভাগ কৰিলে ন পই পাম ন পুৰণ এক নয় বিয়ক ন ন কৰিলে এক পাওঁ এক পুৰণ পাঁচ পাঁচ পাওঁ গতিকে নৰ পৰা পাঁচ গ'লে চাৰি বাই নাইন গতিকে ইমান পাৰ্টছ পি আৰ টি এছ পাৰ্টছ অসমীয়াত হ'ব অংশ গতিকে ইমান অংশ তেওঁৰ হাতত থাকিব ঠিক আছে সহজ অংক এইবিলাক এতিয়া তেৰ নম্বৰ প্ৰশ্ন দিছে যে এটা সংখ্যাৰ পৰা আঠভাগৰ পাঁচ বিয়োগ কৰিলে বিয়োগ ফল চাৰিভাগৰ এক পোৱা যায় সংখ্যাটো কি কৈছে যে ইফ এইট বাই ফাইভ ছৰি ইংৰাজীত ওপৰতটো আগত আহিব যে ফাইভ বাই এইট ইজ ছাবটেড ফ্ৰম এ নাম্বাৰ দ্য ডিফাৰেঞ্চ ডিফাৰেঞ্চ বিটুইন ওৱান বাই ফ'ৰ হোৱাট ইজ দ্য নাম্বাৰ তেওঁৰ নাম্বাৰ আমি চলিউচন কৰিম এইটো ইম্পৰ্টেণ্ট পৰীক্ষাৰ কাৰণে দেই আহিব পাৰে এইটো পৰীক্ষাত ঠিক আছে আমাক কৈছে যে এটা সংখ্যাৰ পৰা যে এটা সংখ্যাৰ পৰা কি এটা সংখ্যা আমি নাজানো আমি এটা সংখ্যা ধৰি লওঁ যে ধৰা হ'ল যে ধৰা হ'ল এটা সংখ্যা এটা সংখ্যা এক্স ৱাই যিকোনো ধৰি লোৱা ঠিক আছে ইংৰাজীত হ'ব যে লেট ওৱান নাম্বাৰ ওৱান এন ইউ এম বি আৰম্বাৰ ইজিকেল টু এক্স এতিয়া আমাক প্ৰশ্ন মতে কি কৈছে যে একৰ্ডিং টু কুৱেশ্যন একৰ্ডিং টু কুৱেশ্যন ইংৰাজী মিডিয়াম এইটো লিখিবা অসমীয়াত লিখিছে প্ৰশ্ন মতে প্ৰশ্ন মতে কৈছে যে এটা সংখ্যা এক্স এক্সৰ পৰা এটা সংখ্যাৰ পৰা ইমান বিয়োগ কৰিলে গতিকে এইট বাই ফাইভ বিয়োগ কৰিলে বিয়োগ ফল কিমান পোৱা যায় ইজুকুলটো ওৱান বাই ফ'ৰ পোৱা যায় বুলি আমাক কৈছে এতিয়া সংখ্যাটো কি অৰ্থাৎ এক্সৰমান কিমান ওলাব গৈছে ঠিক আছে এতিয়া আমি এইটো কৰিম গতিকে এক্স আছে গতিকে ইফালে মাইনাছ ফাইভ বাই এইট আছে ইফালে লৈ যাম এইটোক গতিকে ওৱান বাই ফ'ৰ আছে এইটো মাইনাছ ফাইভ বাই এইট আছে ইফালে আহিলে সমান সমান এইফালে আহিলে মাইনাছটো প্লাছ হৈ যায় গতিকে প্লাছ ফাইভ বাই এইট আমাৰ আহি গ'ল এতিয়া আমি কৰিম চাৰি আৰু আঠৰ এল চি এম ল'ম গতিকে চাৰি আৰু আঠৰ এলচিয়ম কিমান হৈ যায় দুইৰে যায় দুই দুই গুণ চাৰি দুই চাৰিগুণ আঠ আকৌ দুইৰে যাব দুই এক গুণ দুই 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 গুণ চাৰি এতিয়া পূৰণ কৰি দিম দুই দুই গুণ চাৰি চাৰি দুই গুণ আঠ ইয়াৰ এলচিয়াম হৈ যাব আঠ এতিয়া আটক চাৰি দি ভাগ কৰিলে দুইবাৰ যাব দুই পূৰণ এক দুই যোগ আঠক আঠ দি ভাগ কৰিলে এবাৰ যাব এক পূৰণ পাঁচ পাঁচ পাই যাম গতিকে কিমান পাম পাঁচ আৰু দুই আৰু পাঁচ পাঁচ যোগ কৰিলে সাত ছেভেন বাই এইট ছেভেন বাই এইট হৈ যাব সংখ্যাটো এক্সৰমান আমি এইটো পালোঁ গতিকে লিখিম অৰ্টৱ সংখ্যাটো অত সংখ্যাটো যিটো ডেৰ এইটো আমি ধৰি লৈছোঁ সংখ্যাটো হৈছে ছেভেন বাই এইট ইংৰাজীত লিখিবা যে দেৰ ফ'ৰ এইটো অট অসমীয়াতকৈ ইংৰাজীতকৈ দেয়াৰ ফ'ৰ যে দেয়াৰ ফ'ৰ দ্য নাম্বাৰ ইজ দ্য নাম্বাৰ এন ইউ এম পি আৰ নাম্বাৰ ইজিকুল টু ছেভেন বাই এইট ঠিক আছে এইটো আমাৰ এন্সাৰ বুজি পাইছা এইটো গ'ল আমাৰ তেৰ নম্বৰ প্ৰশ্ন তোমালোকে বুজি পাইছা সহজ কিন্তু এতিয়া চৈধ্য নম্বৰ প্ৰশ্ন দিছে যে ৰবিনে এটা প্ৰতিযোগিতামূলক পৰীক্ষা দিবলৈ দেউতাকৰ লগত নগৰলৈ গৈছিল দেউতাকৰ লগত ঘৰৰ পৰা বাৰ ভাগৰ এক অংশ চাইকেলেৰে তাৰ পিছৰ অংশ বাছেৰে আৰু শেষত বিশ ভাগৰ এক অংশ খোজকাঢ়ি গৈছিল এতিয়া তেওঁলোকে যোৱা এই দূৰত্ব কিমান অংশ বাছেৰে গৈছিল আমাক ওলাবলৈ কৈছে ইংৰাজীত দিছে পঢ়ি চোৱা ৰবিন ৱেন টু দ্য টাউন উইথ হিজ ফাদাৰ টু ছিট ফৰ এ কম্পিটিটিভ এক্সামিনেশ্যন ৰবিন এণ্ড হিজ ফাদাৰ ষ্টাৰ্ট দিয়াৰ জাৰ্ণি ফ্ৰম হোম এণ্ড ট্ৰাভেল ওৱান বাই টুৱেলভ পাৰ্টছ অফ দ্য ডিষ্টেন্স বাই বাই ছেকেণ্ড আফটাৰ দেট দে ৱান দে ৱেণ্ট বাই বাছ এণ্ড লাষ্টলি ওৱান বাই টুৱেণ্টি পাৰ্ট দে ৱেণ্ট অন ফুড হাউ মেনী পাৰ্টছ অফ দ্য ডিষ্টেঞ্চ ডিড দে মুভ বাই বাছ গতিকে বাছেৰে কিমান গৈছিলে সেইটো আমাক ওলাবলৈ কৈছে গতিকে কিমান অংশ গৈছে আমি এতিয়া নাজানো গতিকে আমি এক অংশ বুলি ধৰি ল'ম যে এক অংশ ইহঁতক পৰীক্ষা দিবলৈ যাবলৈ কি লাগে সময় লাগে বা দূৰত্ব গতিকে আমি দেখিম যে পাৰ্টছ ইংৰাজীত হ'ব যে পাৰ্টছ ট্ৰেভেল টি আৰ এ ভি ই ডাবল এল ই ডি ট্ৰেভেলড বাই বাছ গতিকে বাছেৰে গৈছে কিমান এইটো আমি ওলাম গতিকে আমি অসমীয়াত লিখিম যে বাছেৰে বাছেৰে যোৱা যোৱা অংশ হ'ব অংশ ইউজিকেল টু ছেম সমান চান কি হ'ব গতিকে মুঠ দূৰত্ব আছিল এক তাৰে তাৰে গৈছে ইমান গৈছে কিমান চাইকেলেৰে গৈছে ঠিক আছে গতিকে ইমান গৈছে চাইকেলেৰে গতিকে এইটো মাইনেজ কৰিব লাগিব চাইকেলতো মাইনেজ কৰিব লাগিব গতিকে ওৱান বাই টুৱেল্ভটো মাইনেজ কৰি লওঁ তাৰপিছত ওৱান বাই টুৱেণ্টি এইটো মাইনেজ কৰিব লাগিব এইটো গৈছিলে বাছে এইটো খোজকাঢ়ি গৈছিলে ওৱান বাই টুৱেণ্টি এইটো আমি মাইনেজ কৰিম গতিকে আমি চাইকেল আৰু খোজ কাঢ়িটো বিয়োগ কৰি দিলে আমি বাকী যিমান থাকিব সেইটো আমি পাই যাম যে বাছেৰে সিমানখিনি গৈছিল ঠিক আছে মোৰ দূৰত্ব মোৰ আমি চাইকেল আৰু খোজ কাঢ়া এটা বিয়োগ কৰি দিম তেতিয়া আমি কিমানে খোজ কাঢ় বাছেৰে কিমান গৈছিল এইটো আমি পাই যাম চ' ইয়াত এখন ওৱান আছে গতিকে এল চি এম কিমান হ'ব ওৱান বাৰ বিছ গতিকে ওৱান নালাগে গতিকে বাৰ আৰু বিছৰ এল চি এম আমি ওলাব লাগিব দুই ছয় গুণ বাৰ দুই দহ গুণ বিছ আকৌ দুইয়ে যাব দুই তিনি গুণ ছয় দুই পাঁচ গুণ দহ এইটো মৌলিক সংখ্যা এইটো মৌলিক সংখ্যা নাযায় গতিকে পূৰণ কৰিম গতিকে দুই দুই গুণ চাৰি চাৰি তিনি গুণ বাৰ পাঁচ বাৰ ষাই গতিকে ছিক্সটি হৈ যাব ইয়াৰ এল চি এম ঠিক আছে এতিয়া আমি নেক্সট চাম কি ষাঠিক ওৱান দি ভাগ কৰিলে ষাঠি এক গুণ ষাঠি গতিকে এক পূৰণ ষাঠি গতিকে ষাঠি পাম বিয়ক বাৰ দি এইটো কৰিলে পাঁচবাৰ যাব গতিকে পাঁচ পূৰণ এক পাঁচ বিছ বাই ষাঠি কৰিলে ষাঠিক বিছ দি হৰণ কৰিলে কিমানবাৰ যাব তিনিবাৰ ছয় বাৰ যাব বিছ দি বিছ চল্লিছ তিনিবাৰ যাব ষাঠি হৈ যাব গতিকে তিনি পূৰণ এক তিনি হৈ যাব ঠিক আছে গতিকে আমি নেক্সট পাম কিমান ছিক্সটি বিয়ক মাইনাছ ফাইভ আৰু মাইনাছ থ্ৰী কিমান হৈ যায় মাইনাছ এইট হৈ যায় বাই ছিক্সটি গতিকে ছিক্সটিৰ পৰা এইট বিয়ক কৰিলে কিমান হৈছে ফিফটি টু হৈ যায় ফিফটি টু বাই ছিক্সটি চ' গতিকে আমি কোটাকটি কৰিম দুইৰে যাব কটাকুটি দুইৰে দিলে দুই দুই গুণ চাৰি এক থাকে এক গ'ল ইয়াত হ'ল বাৰ দুই ছয় গুণ বাৰ আকৌ ইয়াত কাটিলে দুই এ দুই ত্ৰিছ অং ষাঠি আকৌ দুইৰে কাটিব পাৰিম দুই এক গুণ দুই দুই তিনি গুণ ছয় ইয়াক কাটিলে দুই পোন্ধৰ অং ত্ৰিছ গতিকে আমি কিমান পালোঁ থাৰ্টিন বাই ফিফটিন অংশ পালোঁ ঠিক আছে গতিকে ইমান অংশ বাছেৰে গৈছিল পাৰ্টছ ইংৰাজীত হ'ব পাৰ্টছ ঠিক আছে ইমান অংশ ইহঁতে বাছেৰে গৈছিল তোমালোকে বুজি পাইছানে সহজ একেবাৰে অংশবিলাক জাষ্ট ডাইৰেক্ট কৰিব হৈ যাব আৰু নহ'লে গিভেন কি কি দিয়া আছে সেইখিনি লিখিব পাৰা নট এ প্ৰব্লেম চ' আমি সম্পূৰ্ণভাৱে ছাকচেছফুলি আমি তোমালোকৰ যি এক্সাৰচাইজ ছেভেন ই আছে আমি সম্পূৰ্ণখিনি কৰিলোঁ মই এক্সাৰচাইজ ওৱান এৰ পৰা ছেভেন ইলৈকে কৰিলোঁ সকলোখিনি কৰাই দিয়া আছে তোমালোকে মোৰ চেনেলত আপিল ৰহমান য'ত লিখা আছে তাতে ক্লিক কৰি প্লে'লিষ্ট পাই যাব প্লেলিষ্টত তোমালোকে চাব পাৰিবা ক্লাছ ছিক্স মেথছ আছাম বুলি লিখা আছে তাত তোমালোকে ওৱান বাই ওৱান চলিউচন পাই যাবা একেবাৰে সম্পূৰ্ণ চৈধ্যটা পাঠৰে ঠিক আছে ডেছক্ৰিপশ্যনত তোমালোকে নেক্সট যিটো এক্সাৰচাইজ আছে এক্সাৰচাইজ এইট এ তোমালোকে ডেছক্ৰিপশ্যনত প্ৰথম লিংকত পাই যাবা আৰু দ্বিতীয় লিংকত ইয়াৰ আগৰ পাৰ্টটো পাই যাবা যেনেকুৱা আগৰ পাৰ্টটোত আমি কৰিছিলোঁ কুৱেশ্যন নম্বৰ ফাইভৰ পৰা নলৈকে সেইখিনি পাই যাব ঠিক আছে চ' আজিলৈকে আহোঁ ভিডিঅ'টো লাইক কৰি দিবা তোমালোকে ক্লাছ ছেভেন এইট নাইন টেনত গৈয়ে মোৰ ভিডিঅ' চাব পাৰিবা মই সম্পূৰ্ণ ভিডিঅ' তোমালোকক ফ্ৰীতে পঢ়াই দিম যাতে তোমালোকে ভালকৈ পঢ়িব পাৰা ঠিক আছে ছ' মোৰ বাবে দোৱা কৰিবা মুঠতে বহুত চৰ্দি লাগি আছে তথাপি ভিডিঅ' বনালোঁ নাজানো কেনেকুৱা হ'ল তোমালোকে লাইক কৰি দিবা তথাপি ঠিক আছে মই বিচাৰোঁ এইটো ভিডিঅ'ত তোমালোকে ফিফটিনকৈ লাইক দিবা পোন্ধৰকৈ ঠিক আছে ছ' আজিলৈকে আহোঁ দেই বাই বাইডিক কেয়াৰ